আমি মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া পা কঠোর নির্দেশ দিছে তেতিয়া পা আমি কঠোরভাবে যানবাহন নমুনা বিলাকৰ ওপৰত ব্যৱস্থা লৈছো যি সকলে হেলমেট পিন্ধা নাই বা মাদক দ্রব্য সেৱন কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোর ব্যৱস্থা লৈছো ফাইন কৰিছো এমভিএক্ট কেস দিছো আৰু এইটো কৰাৰ কাৰণে এটা যথেষ্ট সংখ্যক মানে এক্সিডেন্ট কমিছে আৰু আমি ভাবিছো যে এই বছৰ নতুন বছৰটো যাতে তেনেকুৱা ধৰণৰ এক্সিডেন্ট নহয় বকে তাৰ কাৰণে আমি যথাবিধ ব্যৱস্থা গ্ৰহণ কৰিছো নাই আমি এই ডিসেম্বৰ মাহটো আগতকে বেছি কঠোরভাবে যান বাহন আইনের উপর আমি ব্যবস্থা লৈছো আমি মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া পা কঠোর নির্দেশ দিছে তেতিয়া পা আমি কঠোরভাবে যান বাহন আইন নমুনা বিলাকৰ ওপৰত ব্যবস্থা লৈছো যি সকলে হেলমেট পিন্ধা নাই বা মাদক দ্রব্য সেৱন কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোর ব্যবস্থা লৈছো ফাইন কৰিছো এমভিএক্ট কেস দিছো আৰু এইটো কৰাৰ কাৰণে এটা যথেষ্ট সংখ্যক মানে এক্সিডেন্ট কমিছে আৰু আমি ভাবিছো যে এই বছৰ নতুন বছৰটো যাতে তেনেকুৱা ধৰণৰ এক্সিডেণ্ট নহয় বকে তাৰ কাৰণে আমি যথাবিধ ব্যৱস্থা গ্ৰহণ কৰিছো নাই আমি এই ডিচেম্বৰ মাহটো আগতকে বেছি কঠোৰভাৱে যান বাহন আইনৰ ওপৰত আমি ব্যৱস্থা লৈছো আমি মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া পা কঠোর নির্দেশ দিছে তেতিয়া পা আমি কঠোৰভাৱে যান বাহন আইন নমুনা বিলাকৰ ওপৰত ব্যৱস্থা লৈছো যি সকলে হেলমেট পিন্ধা নাই বা মাদক দ্রব্য সেৱন কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোর ব্যবস্থা লৈছো ফাইন কৰিছো এমভিএক্ট কেস দিছো আৰু এইটো কৰাৰ কাৰণে এটা যথেষ্ট সংখ্যক মানে এক্সিডেন্ট কমিছে আৰু আমি ভাবিছো যে এই বছৰ নতুন বছৰটো যাতে তেনেকুৱা ধৰণৰ এক্সিডেন্ট নহয় বকে তাৰ কাৰণে আমি যথাবিধ ব্যৱস্থা গ্ৰহণ কৰিছো নাই আমি এই ডিসেম্বৰ মাহটো আগতকে বেছি কঠোৰভাৱে যান বাহন আইনৰ ওপৰত আমি ব্যৱস্থা লৈছো আমি মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া পা কঠোর নির্দেশ দিছে তেতিয়া পা আমি কঠোরভাবে যান বাহন আইন নমুনা বিলাকৰ ওপৰত ব্যৱস্থা লৈছো যি সকলে হেলমেট পিন্ধা নাই বা মাদক দ্রব্য সেৱন কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোর ব্যৱস্থা লৈছো ফাইন কৰিছো এমভিএক্ট কেস দিছো আৰু এইটো কৰাৰ কাৰণে এটা যথেষ্ট সংখ্যক মানে এক্সিডেন্ট কমিছে আৰু আমি ভাবিছো যে এই বছৰ নতুন বছৰটো যাতে তেনেকুৱা ধৰণৰ এক্সিডেন্ট নহয় বকে তাৰ কাৰণে আমি যথাবিধ ব্যৱস্থা গ্ৰহণ কৰিছো নাই আমি এই ডিসেম্বৰ মাহটো আগতকে বেছি কঠোৰভাৱে যান বাহন আইনৰ ওপৰত আমি ব্যৱস্থা লৈছো আমি মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া পা কঠোর নির্দেশ দিছে তেতিয়া পা আমি কঠোৰভাৱে যান বাহন আইন নমুনা বিলাকৰ ওপৰত ব্যৱস্থা লৈছো যি সকলে হেলমেট পিন্ধা নাই বা মাদক দ্রব্য সেৱন কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোর ব্যৱস্থা লৈছো ফাইন কৰিছো এমভিএক্ট কেস দিছো আৰু এইটো কৰাৰ কাৰণে এটা যথেষ্ট সংখ্যক মানে এক্সিডেন্ট কমিছে আৰু আমি ভাবিছো যে এই বছৰ নতুন বছৰটো যাতে তেনেকুৱা ধৰণৰ এক্সিডেন্ট নহয় বকে তাৰ কাৰণে আমি যথাবিধ ব্যৱস্থা গ্ৰহণ কৰিছো নাই আমি এই ডিসেম্বৰ মাহটো আগতকে বেছি কঠোৰভাৱে যান বাহন আইনৰ ওপৰত আমি ব্যৱস্থা লৈছো।